এই মুহূর্তত কনকেশ্বর বুড়াগোহাঁই পত্নী মুহূর্তে আছে, কওকচোন তেওঁ আছে নাই এতিয়া ঘৰত? তেওঁ আছেনে? নাই নাই। কেতিয়াবা নাই? তেওঁ ৰাতিপুৱাই ওলাই গ'ল। এই যে এটা ঘটনা হৈছে, ঘটনাটো তেওঁ সন্দেহ কৰিছে যে আপুনি কিবা কিবা কি ভাবে? মই একো নাজানো নহয় এইবিলাক কথা। তেওঁ কালি ৰাতি আছিল নাই? আছে, ৰাতি আছিল। মই ভাত বনাই দিছো। কেই বজাত তেওঁ ভাত খাইছে? আঠ বজাত। তাৰপিছত ৰাতি তেওঁ আপোনাৰ লগতে আছেনে নে বেলেগ ৰুমত আছে? লগতে আছে। কনকেশ্বৰ বুঢ়াগোহাঁই পত্নী আৰু তেওঁ উল্লেখ কৰিছে কথাখিনি, আৰু ৰাইজ ক্ষোভিত হৈ আছে। দেখিছে যে ক্ষোভিত ৰাইজে এই ধৰণে আহি তেওঁ ঘৰৰ সন্মুখত অৱস্থান কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকৰ স্পষ্ট কথা যে এই ঘটনাটো কনকেশ্বৰ বুঢ়াগোহাঁই বাহিৰে বেলেগে কৰা নাই, সেই সন্দেহতেই এই ধৰণে ৰাইজে তেওঁলোকৰ বাসগৃহ, কনকেশ্বৰ বুঢ়াগোহাঁই বাসগৃহত অৱস্থান কৰা দেখিবলৈ পোৱা গৈছে। কি ক'ব, কি ক'ব খোজে? আমাৰ এইটো ক'বলৈ আইনগত হিচাপে আমি আপোনালোকৰ ওপৰত ভৰসাৰ আশা কৰিছোঁ। নিৰ্দোষী মানুহজনক আইনগত বিচাৰ কৰিব লাগিছিলে, পুলিচ প্ৰশাসনৰ সহায় লৈ পেলাই নকৰি এই এনেকুৱা নিৰ্দোষী মানুহক ৰেষ্ট কৰা নাই। নিশ্চয়কৈ দেখিছে, দেখিছে যে ক্ষোভিত ৰাইজ আৰু এইধৰণে দেখিছে যে কনকেশ্বৰ বুঢ়াগোহাঁই ঘৰত ৰাইজে আহি অৱস্থান কৰি আছে, আৰু তেওঁক উলিয়াই নিদিয়া পৰ্যন্ত বা আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত এই প্ৰতিবাদী কাৰ্যসূচী চলি থাকিব। আৰু তেওঁলোকৰ স্পষ্ট কথা যে যিগৰাকী ৰাজু ধানোৱাৰ, সেই ৰাজু ধানোৱাৰ মৃতদেহ এটা কুঁৱাত তেওঁলোকে খোৱা যিটো পানী, খোৱা পানী থকা পানী যিটো কুঁৱা, সেই পানীৰ পৰাই উদ্ধাৰ হৈছে আৰু এতিয়াও মৃতদেহ উদ্ধাৰ কৰিবলৈ বাকী আছে। এই ঘটনাটোক লৈ এতিয়া যথেষ্ট পৰিমাণে চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে।